নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি আমাৰ ভিডিঅ'টিত সংগীত সম্ৰাজ্ঞী লতা মংগেশকাৰৰ জীৱনীৰ বিষয়ে কিছু কথা আমি আলোচনা কৰিম। বিশেষকৈ ভিডিঅ'টোত তেখেতক ভাৰত চৰকাৰে কি কি সন্মান প্ৰদান কৰিছিলে, তেখেতে কি কি ৰাষ্ট্ৰীয় পুৰস্কাৰৰ লগতে অন্যান্য পুৰস্কাৰসমূহ পাবলৈ সক্ষম হৈছিলে, আৰু তেখেতৰ জন্মৰ আৰু তেখেতৰ পৰিয়ালৰ বিষয়ে কিছু আমি কথা আলোচনা কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা প্ৰশ্ন আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ যে লতা মংগেশকাৰে শেষৰ যিটো গীত গাইছিলে সেই গীতটোৰ নাম কি? সেই গীতটোৰ উত্তৰ মই ভিডিঅ'টো শেষ হোৱাৰ পিছত দিম। গতিকে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তেখেতৰ চমুকৈ আমি জন্মৰ পৰিচয়টো আমি জানি লওঁ। লতা মংগেশকাৰৰ জন্ম হৈছিলে মধ্যপ্ৰদেশত 1929 চনৰ 28 ছেপ্টেম্বৰ তাৰিখে। আৰু মধ্যপ্ৰদেশৰ ক'ত? মধ্যপ্ৰদেশৰ তেখেতৰ ইন্দোৰত জন্ম হৈছিলে, ইন্দোৰ নামে ঠাইত। আৰু তেখেতৰ মাকৰ নাম আছিলে সেৱন্তী, সেৱন্তী, আৰু দেউতাকৰ নাম আছিলে দীননাথ, দীননাথ। আমি লতা মংগেশকাৰক আমি লতা মংগেশকাৰ হিচাপে জানো, কিন্তু লতা মংগেশকাৰৰ সৰুকালৰ নাম বা বাল্যকালৰ নামটো আছিলে হেমা, হেমা, যিটো তেওঁক দেউতাকে দিছিলে। আৰু হেমা নামটো কেতিয়া সলনি হ'ল? দীননাথ তেখেতৰ দেউতাক এগৰাকী সংগীতজ্ঞ আছিলে, আৰু তেখেতে এখন চিনেমাত তেওঁ প্লেবেক ছিংগাৰ হিচাপে কাম কৰিছিলে। তাত সেই চিনেমাখনৰ নাম আছিলে ভাৱবন্ধন, ভাৱবন্ধন। এই ভাৱবন্ধন চিনেমাখনত এই ভাৱবন্ধন এখন চিনেমা নহয়, এখন নাটক আছিলে ভাৱবন্ধন। এই নাটকখনত এটা চৰিত্ৰ আছিলে লতিকা। এই লতিকা চৰিত্ৰটোৱে তেওঁক ইমানেই আকৰ্ষিত কৰিছিলে যে দীননাথ মংগেশকাৰক এই লতিকা নামটোৰ, লতা নামটো তেখেতে নিজৰ প্ৰথম জীয়ৰী হেমা নামটোৰ ঠাইত তেওঁ লতা হিচাপে দিছিলে। আৰু তেতিয়াৰ পৰাই লতা মংগেশকাৰ হয়, হেমা মংগেশকাৰৰ পৰা লতা মংগেশকাৰ হয়। গতিকে বাল্যকালৰ নামটো কি আছিলে লতা মংগেশকাৰৰ? হেমা মংগেশকাৰ। লতা মংগেশকাৰৰ স্কুলীয়া দিন বুলিবলৈ তেখেতে দুদিনহে মাত্ৰ স্কুললৈ গৈছিলে। তাৰ পিছৰ পৰা ঘৰতে তেওঁ সংগীত বিদ্যা অধ্যয়ন কৰিবলৈ, চৰ্চা কৰিবলৈ ঘৰতে লয়, আৰু ইয়াত সহায় কৰিছিলে তেওঁ দেউতাকে। কিন্তু 13 বছৰ থাকোঁতেই লতা মংগেশকাৰৰ দেউতাক ঢুকাই থাকিলে। আৰু যিহেতু লতা মংগেশকাৰ পৰিয়ালটো ডাঙৰ আছিলে, লতা মংগেশকাৰৰ তেওঁলোকৰ চাৰিটি, দীননাথ মংগেশকাৰৰ চাৰিটি সন্তান আছিলে। লতা মংগেশকাৰ আছিল সকলোতকৈ ডাঙৰ। লতা মংগেশকাৰ তেখেতৰ তিনিগৰাকী ভনীয়েক আছিলে, এগৰাকী হৈছে মীনা, এগৰাকী হৈছে আশা, আৰু এগৰাকী হৈছে উষা, উষা। আৰু ভায়েকৰ নাম আছিলে হৃদয়নাথ, হৃদয়নাথ। গতিকে 13 বছৰ বয়সত যেতিয়া দেউতাক ঢুকাই থাকিলে, তেতিয়া পৰিয়ালৰ যেতিয়া দায়িত্ব ল'ব লগা হ'ল, আৰু তেতিয়াৰ পৰাই তেওঁ গান গোৱাৰ আৰম্ভ কৰিলে। আৰু সেইবাবে তেওঁ এটা ইণ্টাৰভিউত উল্লেখ কৰিছিলে যে চিনেমা জগতলৈ অহাটো লতা মংগেশকাৰৰ এটা লক্ষ্য বা উদ্দেশ্য, তেনে কোনো ইচ্ছা নাছিলে, কিন্তু তেওঁৰ বাধ্য আছিলে যে তেওঁ চিনেমা জগতলৈ আহি পেলাই গান গাব, গান গাই উপাৰ্জন কৰি পৰিয়ালটো তেওঁ পোহপাল দিব। এটা গধুৰ দায়িত্ব আছিলে। আৰু সেইবাবে লতা মংগেশকাৰৰ যেতিয়া গান গাইছিলে, তেওঁৰ প্ৰথম দৰমহা আছিলে কিমান? প্ৰথমটো গীতে তেওঁ 25 টকা পাইছিলে, আৰু এতিয়াৰ কিমান টকা সম্পত্তি তেওঁ এৰি থৈ গৈছে? 370 কোটি টকা সম্পত্তি এৰি থৈ গৈছে। আৰু লতা মংগেশকাৰৰ প্ৰতি মাহত তেওঁ প্ৰত্যেক মাহত 24 টকা আৰু বছৰি তেওঁ হিচাপত। আমি ভাবিলে আচৰিত হ'ম যে আজিকালি যিমান ছিংগাৰে যিমান এডভাৰটাইজ পায়, কিন্তু লতা মংগেশকাৰ গোটেই জীৱনকালত কেৱল এটাহে মাত্ৰ এডভাৰটাইজ কৰিছিলে, আৰু সেই এডভাৰটাইজটো আছিলে কফ চিৰাপৰ এটা এডভাৰটাইজ আছিল।
লতা মঙ্গেশকাৰে চিনেমাৰ পৰিচালকো আছে, হৈছে ভাৰত চিনেমাত তেখেতে লতা মঙ্গেশকাৰ প্ৰথমটো গান আছিলে নাচো ইয়াক গাড়ী খেলো চাৰি মানি কওঁ নই লিখি দিছো নাচো ইয়াক গাড়ী খেলে চাৰি বিয়াল্লিছ চনত গাইছিলে আৰু এই গানটো তেখেতে পৰিৱেশন কৰিছিলে মাৰাঠী এখন ছবি মাৰাঠী এখন এই ছবি আৰু এই ছবিখনৰ নাম আছিলে কিন্তু আপোনালোকে জানিলে আচৰিত হ'ব যে এই গানটো কিন্তু সেই চিনেমাখনৰ পৰা তেওঁ আঁতৰাই দিছিলে। এটা ইণ্টাৰভিউটো তেওঁ কৈছিলে যে প্ৰথম গানটো আছিলে তেওঁ নাচো ইয়া গাড়ী খেলো চাৰি মে হজ ভাৰী সেই গানটো আছিলে, সেই গানটো কিন্তু সেই ছবিখনৰ পৰা আঁতৰাই দিছিলে। তাৰপিছত তেওঁৰ এটা গান এখন চিনেমাত প্ৰথম চিনেমাখনত তেওঁ ৰিলিজ হৈছিলে এখন পাহিলি মংগলা গোৰ পাহিলি মংগলা পাহিলি মংগলা গোৰ এইটো আছিলে এখন আছিলে প্ৰথম চিনেমা যিখনত তেখেতৰ এই গানটো ৰিলিজ হৈছিলে। আৰু এই যেতিয়া এই ছবিখনত ৰিলিজ হৈছিলে সেইখন আছিলে 1942ত এই ছবিখন ৰিলিজ হৈছিলে। লতা মঙ্গেশকাৰৰ তেওঁ গডফাদাৰ হিচাপে মানিছিলে তেখেতৰ গোলাম হাইদৰ গোলাম হাইদৰ যেতিয়া দেউতাক ঢুকাই গৈছিলে ঢুকাই যোৱাৰ পিছত তেওঁতো নিজে সংগীত চৰ্চা কৰিছিলে। এনেকৈ গান গাই থাকোঁতে গোলাম হাইদৰক লগ পাইছিল, তেওঁ এগৰাকী সংগীতজ্ঞ হয় আৰু সেই গোলাম হাইদৰে এই লতা মঙ্গেশকাৰক গাইড কৰিছিলে। আৰু লতা মঙ্গেশকাৰে সংগীত বিদ্যাত পাৰ্গত হ'বৰ বাবে তেওঁ উৰ্দু ভাষা শিকিছিলে আৰু উৰ্দু ভাষাটো তেখেতে কিছুমান গীত তেওঁ গাইছিলে। 1999 চনৰ পৰা 2005 চনলৈকে তেওঁ ৰাজ্যসভাৰ সাংসদ আছিলে। আৰু আমি অতিকৈ জানি দুখিত হ'ম যে তেখেতক হত্যাৰো চেষ্টা চলাইছিলে এটা সময়ত, তেখেতক বিষ দি তেওঁ হত্যা শ্লো পয়জন দি মাৰিবলৈ চেষ্টা কৰিছিলে কিন্তু তাত সফল নহ'ল। আৰু প্ৰায় 3 মাহ দিন লতা মঙ্গেশকাৰ প্ৰায় 33 বছৰ বয়সত লতা মঙ্গেশকাৰক ভিত্তি হত্যা কৰিবলৈ চেষ্টা কৰিছিলে আৰু 3 মাহ পৰ্যন্ত তেওঁ বিচনাতে আছিলে। যদিও পিছত তেওঁ গম পাইছিলে কোনে তেওঁক হত্যা কৰিবলৈ বিচাৰিছিলে কোনে পয়জন দিছিলে, তথাপি তেওঁ তাৰ এগেইনষ্টত কোনো কেছ নকৰিলে। লতা মঙ্গেশকাৰৰ আটাইতকৈ এটা বিখ্যাত গান আৰু ভাল লগা গান হৈছে মোৰ এ মেৰি ৱাটন কে লগো, এইটো 1963 এইটো গান আপোনালোকেও শুনিছে চাগে। এ মেৰে ৱাটন কে লগো যেতিয়া চীন ভাৰতৰ যুদ্ধ হৈছিলে, যুদ্ধত আমাৰ ভাৰত পৰাস্ত হৈছিলে 1962ত, গোটেই দেশকে জাগ্ৰত কৰিবৰ বাবে 1963ত এই গানটো তেওঁ ৰিলিজ কৰিছিলে। আৰু লতা মঙ্গেশকাৰৰ এটা বিশেষত্ব হৈছে তেওঁ প্ৰায় নিজৰ গান কেতিয়াও নুশুনে। এটা ইণ্টাৰভিউটো তেওঁ সোধা হৈছিলে যে আপুনি নিজৰ গান শুনে নে নুশুনে, তেতিয়া তেওঁ কৈছিলে যে মই নিজৰ গান কেতিয়াও নুশুনো। কিন্তু এই মেৰি ৱাটনকে লগে এই গানটো কিন্তু তেওঁ কম চেকম কেইবাবাৰো তেওঁ শুনিছে আগাইতকৈ। আৰু লতা মঙ্গেশকাৰ এগৰাকী ক্ৰিকেট প্ৰেমী আছিলে, আমি বিভিন্ন সংবাদ পত্ৰত দেখিছোঁ আৰু ইণ্টাৰভিউত তেওঁ কৈছিলে যিদিনা 2011 চনৰ ৱৰ্ল্ড কাপ আমাৰ ভাৰতে জিকিছিলে সেইদিনা তেওঁ উপবাস আছিলে যিদিনা ফাইনেল আছিলে।
ইয়া আছিলে লতা মঙ্গেশকাৰৰ এক জন্মৰ এক আৰু তেখেতৰ পৰিয়ালৰ আৰু তেখেতৰ শিক্ষা জীৱনৰ কেনেকৈ গান আৰম্ভ কৰিছিলে এইখিনি তেখেতৰ এক চমু পৰিচয়। এতিয়া আমি তেখেতৰ মূলখিনি বস্তুলৈ যাম। ভাৰত চৰকাৰ পোৱা সন্মানবিলাক বিশেষকৈ প্ৰথম আমি আলোচনা কৰিম নাগৰিক সন্মান। তেখেতে প্ৰথম ভাৰতৰ নাগৰিক সন্মানটো পাইছিলে পদ্মভূষণ 1969ত তেওঁ পদ্মভূষণ সন্মানটো পাইছিলে পদ্মভূষণ 1969ত পাইছিলে। তাৰপিছত 1989ত দাদাচাহেব ফাল্কে অৱাৰ্ড তেওঁ পাইছিলে। আৰু এই দাদাচাহেব ফাল্কে অৱাৰ্ডটো হিন্দী ছবিৰ ক্ষেত্ৰত দিয়া হয়। আৰু এই 1989ত তেখেতে এগৰাকী প্লেবেক ছিংগাৰ হিচাপে গান গাইছিলে আৰু তাতেই তেখেতক 1989ত দাদাচাহেব ফাল্কে অৱাৰ্ডেৰে সন্মানিত কৰা হৈছিলে। 1999ত পদ্মবিভূষণ সন্মান তেওঁক যচা হৈছিলে। তাৰপিছত 2001ত ভাৰতৰ একেবাৰে সৰ্বোচ্চ নাগৰিক সন্মান ভাৰতৰত্ন তেখেতক প্ৰদান কৰা হৈছিলে। তাৰপিছত 2008ত তেখেতক লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দিছিলে। 2008ত তেখেতক লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দিয়া হৈছিলে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড। পুনৰবাৰ কৈ দিছোঁ পদ্মভূষণ তেখেতক 1969ত দিছিলে, দাদাচাহেব ফাল্কে বঁটা 1989ত দিছিলে, পদ্মবিভূষণ দিছিলে 1999ত পদ্মবিভূষণ, 2001ত তেখেতক ভাৰত ৰত্ন প্ৰদান কৰিছিলে আৰু 2008ত তেখেতক লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড বঁটাটো প্ৰদান কৰিছিলে। ইয়াৰ পিছতে আমি ৰাষ্ট্ৰীয় পুৰস্কাৰ আলোচনা কৰিম। ৰাষ্ট্ৰীয় পুৰস্কাৰ বিশেষকৈ প্লেবেক ছিংগাৰ হিচাপে তেখেতে লাভ কৰিছিলে। বিশেষকৈ 1972ত তেখেতে পৰিচয় ছবিখনত তেখেতে প্লেবেক ছিংগাৰ হিচাপে কাম কৰিছিলে। তাত তেখেতে ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছিলে। তাৰপিছত কোৰা কাগজ এই ছবিখনত তেখেতে ছবিখনতে প্লেবেক ছিংগাৰ হিচাপে কাম কৰিছিল। তাত তেওঁ 1974ত কোৰা কাগজৰ বাবে তেখেতে ৰাষ্ট্ৰীয় পুৰস্কাৰ সন্মান পাবলৈ সক্ষম হৈছিল। আৰু 1990ত তেখেতে লেকিন ছবিখনৰ বাবে তেখেতে পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলে। প্ৰায় 61 এজত তেখেতে এই ৰাষ্ট্ৰীয় পুৰস্কাৰটো পাবলৈ তেখেতে সক্ষম হয়। ইয়াৰ পিছতে আহিলে ফিল্মফেয়াৰ এৱাৰ্ড। লতা মংগেশকাৰে 7টা ফিল্মফেয়াৰ এৱাৰ্ড পাবলৈ সক্ষম হয়। প্ৰথমটো 1959ত ফিল্মফেয়াৰ এৱাৰ্ডটো পাবলৈ সক্ষম হয়। তাৰপিছত 1963ত তাৰপিছত 1966ত পায়। 1970ত পাবলৈ তেওঁ সক্ষম হয়। 1993ত পাবলৈ সক্ষম হয়। তাৰপিছত 1994ত পাবলৈ সক্ষম হয়। আৰু 2004ত তেখেতে ফিল্মফেয়াৰ এৱাৰ্ডটো 7টা পুৰস্কাৰ পাবলৈ তেখেতে সক্ষম হয়। 7বাৰ তেওঁ এই এৱাৰ্ড পায়। ইয়াৰ পিছতে আমাৰ অন্যান্য
কিছুমান গুৰুত্বপূৰ্ণ বঁটা আছিলে, যেনেকৈ অসমত অসম ৰত্ন এৱাৰ্ড দিয়ে তেনেকৈ মহাৰাষ্ট্ৰত মহাৰাষ্ট্ৰ ৰত্ন এৱাৰ্ড দিয়া হয়। সেইটো তেখেতে 2001 চনত মহাৰাষ্ট্ৰ ৰত্ন এৱাৰ্ড পাবলৈ সক্ষম হয়। তাৰপিছত যেনেকৈ আমাৰ এতিয়া অসম ভূষণ এৱাৰ্ড দিয়ে তেনেকৈ মহাৰাষ্ট্ৰ ভূষণ এৱাৰ্ড 1997 তেখেতক প্ৰদান কৰা হয়। 2001 চনত মহাৰাষ্ট্ৰ ৰত্ন বঁটাটো প্ৰদান কৰে। তাৰপিছত 1997 মহাৰাষ্ট্ৰ ভূষণটো তেখেতক প্ৰদান কৰে। 1974 গ্ৰিনিজ বুক অৱ ৰেকৰ্ডত লতা মংগেশকাৰে তাত পুৰস্কাৰ পাবলৈ সক্ষম হয় আৰু তাত নিজৰ নাম লিখিবলৈ সক্ষম হয়। প্ৰায় 36টা ভাষাত তেওঁ সংগীত গাইছিলে, 36টা ভাষাত, আৰু 50,000টা গান, 50,000টা তেওঁ গান গাইছিলে, 50,000টা গান, আৰু প্ৰায় 1,000খন চিনেমাত তেখেতে সংগীত তেওঁ পৰিৱেশন কৰিছিলে। পুনৰবাৰ কৈ দিছোঁ, 1974 তেওঁ গ্ৰিনিজ বুক অৱ ৰেকৰ্ডত তেখেতে নাম লিখিবলৈ সক্ষম হয়। প্ৰায় 50,000টা তেওঁ 50,000টা তেওঁ গান গাইছিলে, 36টা ভাষাত তেওঁ গান গাইছিলে, আৰু 1,000খন চিনেমাত তেখেতে সংগীত পৰিৱেশন কৰিছিলে। ইয়াৰ পিছতে ডি লিট উপাধি পাবলৈ সক্ষম হয়। তেখেতে প্ৰায় 7খনমান বিশ্ববিদ্যালয়ৰ পৰা ডি লিট উপাধি পায়, ডক্টৰ অৱ লিটাৰেচাৰ, তাত তেওঁ সন্মান পায়। এখন ইউনিভাৰ্চিটি আছিলে মহাৰাজা বৰোদা বিশ্ববিদ্যালয়ৰ পৰা তেখেতে 2009 চনত তেখেতে ডি লিট উপাধি পায়। তাৰপিছত শিৱাজী বিশ্ববিদ্যালয়ৰ পৰা তেখেতে ডি লিট উপাধি পায়। এখন আছে মহাৰাজা বিশ্ববিদ্যালয়ৰ পৰা পায়। তাৰপিছত পুনে ইউনিভাৰ্চিটিৰ পৰা তেখেতে ডি লিট উপাধি পায়। তাৰপিছত ইন্দিৰা সংগীত কলা বিশ্ববিদ্যালয়ৰ পৰা তেখেতে ডি লিট উপাধি পায়। তাৰপিছত 1999 চনত সংগীত নাটক একাডেমীৰ পৰা তেখেতক ডি লিট উপাধি প্ৰদান কৰা হয়। তাৰপিছত হায়দৰাবাদ বিশ্ববিদ্যালয়ৰ পৰাও তেখেতক ডি লিট উপাধি প্ৰদান কৰে। তাৰপিছত আৰু নিউয়ৰ্ক বিশ্ববিদ্যালয়ৰ পৰাও তেখেতক ডি লিট উপাধিৰে সন্মানিত কৰা হয়। গতিকে এইখিনি আছিলে লতা মংগেশকাৰৰ জীৱনৰ বিষয়ে কিছু কথা আপোনালোকক অৱগত কৰিবলৈ মই চেষ্টা কৰিলোঁ। এতিয়া আমাৰ প্ৰথম প্ৰশ্নটোলৈ আমি আগবাঢ়োঁ, যিটো প্ৰশ্ন ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক সুধিছিলোঁ যে লতা মংগেশকাৰৰ শেষৰটো গীতৰ নাম কি। সেইটোৰ শেষৰটো গীতৰ গীত তেখেতে 2019 চনত গাইছিলে আৰু গীতটোৰ নাম আছিলে সগন্ধ মুজে। গানটো লিখি দিছোঁ মই, সগন্ধ মুজে। স্মৃতি কি সগন্ধ মুজে স্মৃতি কি, এই গানটো আছিলে তেখেতৰ একেবাৰে শেষৰ গীত, জীৱনৰ একেবাৰে অন্তিমটো গীত আছিলে সগন্ধ মুজে স্মৃতি কি, এইটো আছিলে তেখেতৰ অন্তিমটো গীত। আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে কিছু তথ্য জানিবলৈ সক্ষম হ'ব। আজিলৈ ভিডিঅ'টো ইমানেই, অন্য এটা ভিডিঅ'লৈ পুনৰ আপোনালোকৰ আগত উপস্থিত হ'ম। ধন্যবাদ।